নমস্কাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশি ফল আজি ইংৰাজী দুহেজাৰ একৈছ চনৰ জানুৱাৰী মাহৰ দহ তাৰিখ আৰু অসমীয়া পুহ মাহৰ পঁচিছ তাৰিখ ৰবিবাৰ কৃষ্ণ দ্বাদশী তিথি আৰু অনুৰাধা নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ বিশ্বিক ৰাশি বিপ্লৱৰ্ণ আৰু দেৱগণ হ'ব আৰু যদি আজি আদ্যায়িতো হয় তেতিয়া প্ৰতিহীনা যোগ হ'ব যাত্ৰাত আজি আবেলি চাৰে তিনি বজাৰ পাছত পশ্চিম দিশৰ বাহিৰে আন সকলো দিশতে ভাল সময় পাব বিশেষ কিছুমান শুভকৰ্মৰ বাবে আজিৰ দিনটো ভাল থাকিব খাদ্যত আজি পুৰি শাক আৰু বেঙেনা নিষিদ্ধ এইখিনিতে আপোনাক অনুৰোধ কৰোঁ যে আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বেলটো টিপি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ভিডিঅ'টো চাই অনুগ্ৰহ কৰি লাইক আৰু কমেণ্ট কৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাখিফলসমূহ ইয়াতকৈ উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ম লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটোও মঙ্গলময় হোৱাত সহযোগ কৰক আপোনাৰ আজিৰ দিনটো সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেখৰাশি স্বাস্থ্যত পৰিৱেশিক ৰোগৰ অশান্তিয়ে বিশেষ অসুবিধা নিদিলেও ভ্ৰমণ সংক্ৰান্ত কাৰণত আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ যুগ কিন্তু ভ্ৰমণত শাৰীৰিক কষ্ট নহ'বলৈও আপোনাৰ আজি যত্নৰ প্ৰয়োজন হ'ব সামাজিক ক্ষেত্ৰতো বিভিন্ন প্ৰকাৰৰ সমস্যাই দিনটো আপোনাক মানসিকভাৱে ব্যস্ত ৰাখিব পৰিৱেশত বন্ধুৰ সহযোগিতাই আপোনাক উপকৃত কৰিব শিক্ষাৰ্থীৰো স্বাস্থ্যৰ বাবে যাতে মানসিকভাৱে অধিক দুৰ্বল নহয় তাৰ প্ৰতি যত্নৰ আৱশ্যক পুৰণা দাঁত আদি ৰোগৰ উপৰিও যিকোনো প্ৰকাৰৰ আঘাতৰ পৰাও আপুনি আজি সতৰ্কতা ল'ব লাগিব প্ৰেমত গতানুগতিকতা অব্যাহত থাকিব সংযোগ আদিত আপুনি সুখী হ'ব পাৰিব কিন্তু সাময়িক বিচ্ছেদেও আপোনাক দূষিত কৰাৰ যোগ দেখা যায় বিভিন্ন প্ৰকাৰৰ বাধাৰ বাবে বিবাহ আদিৰ ক্ষেত্ৰতো আপুনি অপেক্ষা কৰিব লাগিব পাৰিবাৰিক ক্ষেত্ৰত আজি কোনো বিশেষ অতিথিৰ আগমনত গৃহসুখ বৃদ্ধি পাব পৰিৱেশত আপোনাৰ ব্যয় বৃদ্ধি পালেও আনন্দও থাকিব কিন্তু দূৰৰ কোনো আত্মীয়ৰ কোনো প্ৰকাৰৰ সংবাদত আপোনাৰ চিন্তাও সামান্য বাঢ়িব পাৰে কোনো ব্যক্তিৰ উৎসৱত অংশগ্ৰহণৰ বাবে আপুনি আজি প্ৰতিশ্ৰুতিবদ্ধ হোৱাৰ যোগ আছে আপোনাৰ আজি আকাশী নীলা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব বৃষৰাশি স্বাস্থ্যত কাহ কফ জ্বৰ আদিৰ অশান্তি থাকিলেও কৰ্ম সংক্ৰান্ত কাৰণত আপুনি আজি দূৰ ভ্ৰমণ কৰিব লগা হ'ব পাৰে কিন্তু যান বাহনত ভ্ৰমণ কৰোঁতে যিকোনো প্ৰকাৰে শাৰীৰিকভাৱে যাতে আপুনি আঘাতপ্ৰাপ্ত নহয় তাৰ প্ৰতি আপোনাৰ সতৰ্কতাৰ প্ৰয়োজন আছে সামাজিক পৰিৱেশতো বিভিন্ন প্ৰকাৰৰ পীড়াৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যুগ নিবনুৱাই আশা কৰা কোনো শুভ সংবাদ লাভ কৰিব সৌভাগ্য লাভৰ কোনো উদ্দেশ্যৰ সফলতাই আজি অগ্ৰগতি লাভ কৰিব উচ্চ পৰ্যায়ৰ বিষয়াৰ অনুগ্ৰহ লাভৰ যোগো আছে সন্তুষ্টি সামান্য কমিলেও ইয়াত আপোনাৰ আগ্ৰহো থাকিব শিক্ষাৰ পৰিৱেশ ভাল বুলিয়ে ক'ব পাৰি যদিও আজি পৰিৱেশ গতানুগতিক হ'ব কিন্তু আপোনাৰ উৎসাহ আৰু আগ্ৰহ অব্যাহত থাকিব শ্ৰেষ্ঠ বন্ধুৰ সংগত আনন্দ থাকিব প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুত থকাৰ পাছতো কোনো কাৰণত স্বজনৰ বিৰোধিতাই আজি আপোনাক চিন্তিত কৰিব আপোনাৰ চিন্তা বৃদ্ধি কৰিব পাৰে নানা বাধাৰ বাবেও বিবাহত বিলম্বৰ যুগ হ'লেও বন্ধুৰ কোনো শুভ সংবাদে আপোনাক আনন্দ দিব গৃহত আজি আপুনি নতুন গৃহ বাহন আদি সমস্যা সমাধান কৰিব পাৰিব কোনো বিশেষ অতিথিৰ আগমনতো আজি পাৰিবাৰিক সুখ বৃদ্ধি পাব সন্তানৰ উন্নতিটো আনন্দ থাকিব কিন্তু আজি ব্যয় বৃদ্ধিৰ বাবে আপোনাৰ অৰ্থচিন্তাও বৃদ্ধি হ'ব পাৰে আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব মিথুন ৰাশি স্বাস্থ্যত উন্নতিয়ে আপোনাৰ মনোবল বৃদ্ধি কৰিব যদিও যিকোনো ক্ষেত্ৰতে শাৰীৰিকভাৱে আজি আপুনি আঘাতপ্ৰাপ্ত নহ'বলৈ আপোনাৰ সতৰ্কতাৰো প্ৰয়োজন আছে কিন্তু কৰ্মক্ষেত্ৰত আজি বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধান কৰি আপুনি সুনামো অৰ্জন কৰিব পাৰিব সামাজিক তথা ৰাজনৈতিক পৰিৱেশতো বিভিন্ন দিশত আপোনাৰ যশ আৰু খ্যাতি বৃদ্ধিটো আপুনি আজি সুখী হ'ব শিক্ষাৰ সকলো দিশতে আপোনাৰ সফলতা অব্যাহত থাকিব আজি বন্ধুৰ সংগত কোনো আনন্দ উৎসৱত যোগদান কৰিও আপুনি আনন্দিত হ'ব পাৰিব অৰ্থপ্ৰাপ্তিৰ যোগো আছে প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থকাৰ পাছতো বিভিন্ন প্ৰকাৰ বাধাৰ বাবে বিবাহৰ বিবাহ আদিৰ ক্ষেত্ৰত বিলম্বৰ যুগ কোনো কাৰণত আত্মীয়ৰ বিৰোধিতায়ো আজি আপোনাৰ চিন্তা সামান্য বৃদ্ধি কৰিব পাৰে বাঞ্চা পূৰণৰ বাবে আপুনি অপেক্ষা কৰিব লাগিব গৃহত আজি কোনো বিশেষ পুৰণা সমস্যা সমাধান হ'ব অৰ্থ সমস্যা থাকিলেও কোনো সম্পদ ক্ৰয় কৰি বহুদিনে আশা আপুনি পূৰণ কৰিব পাৰিব সন্তানৰ উন্নতি অব্যাহত থাকিব কিন্তু অকস্মাত নতুন কোনো সম্পত্তি সংক্ৰান্ত সমস্যাৰ উদ্ভৱে আত্মীয়ৰ লগত যাতে আপোনাৰ বিবাদ আদি নহয় তালৈ আপুনি লক্ষ্য ৰখাও আৱশ্যক হ'লেও পৰিৱেশত আপুনি নিজৰ বিজয় অব্যাহত ৰাখিব পাৰিব আপোনাৰ আজি গোলপীয়া ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব কৰ্কট ৰাখি স্বাস্থ্যৰ দুৰ্বলতাই বিশেষ অশান্তি নিদিলেও কোনো প্ৰকাৰৰ আঘাতত যাতে আপোনাৰ মানসিক অশান্তি নাবাঢ়ে তাৰ বাবে আপোনাৰ আজি অধিক সতৰ্কতাৰ প্ৰয়োজন হ'ব আজি কোনো পাৰিবাৰিক কাৰণতো আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে সামাজিক ক্ষেত্ৰত আপোনাৰ বিজয় অব্যাহত থাকিব যদিও আজি আপোনাৰ অৰ্থ চিন্তা বাঢ়িব পাৰে নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি অকস্মাত ভ্ৰমণৰ আঁচনি ল'ব লগা হ'ব পাৰে নতুন কোনো সংযোগ লাভ কৰি সৌভাগ্যপ্ৰাপ্তিৰ আশা দেখা পাব কোনো ব্যক্তিৰ পৰা আৰ্থিক সহযোগিতাও আজি আপুনি ল'ব লগা হ'ব পাৰে হ'লেও দিনটো ভালেই শিক্ষাৰ প্ৰতি আগ্ৰহ আৰু উৎসাহ থাকিলেও আজি শিক্ষাৰ পৰিৱেশ আশা কৰা ধৰণৰ নহ'ব ক্ৰীড়া চিত্ৰকলা সাঁতোৰ আদিত আপোনাৰ আজি বুটপত্তি প্ৰকাশ পাব আৰু সুনাম বৃদ্ধিত আপুনি সুখী হ'ব পাৰিব প্ৰেমৰ পৰিৱেশ ভাল বুলিয়ে ক'ব পাৰি সংযোগ আদিত গতানুগতিকতা অব্যাহত থাকিব পুৰণা সমস্যা সমাধান আৰু সম্পৰ্কৰ কমোন্নতিত সুখী হ'ব পাৰিব হ'লেও বাঞ্চিত দিনটোৰ বাবে আপুনি অপেক্ষা কৰিব লাগিব গৃহত আজি আৰ্থিক সমস্যা সমাধানৰ বাবে কোনো ব্যক্তিক আপুনি আশ্বাস প্ৰদান কৰিব লগা হ'ব পাৰে সন্তানৰ স্বাস্থ্যৰ বাবেও চিন্তা বৃদ্ধিৰ লগতে আপোনাৰ আজি ব্যয় বৃদ্ধিৰ যোগো দেখা যায় হ'লেও যিকোনো ক্ষেত্ৰতে গৃহসুখ ব্যাহত নহয় ব্যৱসায়ত ব্যস্ততা অনুসাৰে অৰ্থ উপাৰ্জনত সুখ থাকিব কিন্তু আজি আপুনি ব্যয় বৃদ্ধি লৈও চকু ৰাখিব লাগিব আজি আপোনাৰ কমলা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব সিংহৰাশি স্বাস্থ্যজনিত কাৰণ তথা বিভিন্ন প্ৰকাৰৰ বেমেজালিৰ বাবে কৰ্মক্ষেত্ৰত যাতে আপোনাৰ মানসিক স্থিতি দুৰ্বল নহয় তাৰ বাবে আজি আপোনাৰ যত্নৰ আৱশ্যক সামাজিক ক্ষেত্ৰতো ভ্ৰমণ সংক্ৰান্ত কাৰণত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে কোনো বিশেষ সমস্যা সমাধানৰ বাবে আজিৰ পৰিৱেশত আপোনাৰ উদ্বিগ্নতা বৃদ্ধিৰ যোগো দেখা যায় বিদ্যাৰ্থীৰ স্বাস্থ্যও নিম্নমানৰ যাৰ বাবে শিক্ষা গ্ৰহণৰ প্ৰতিও আজি আপোনাৰ উৎসাহ নিম্নগামী হ'ব পাৰে কিন্তু শিক্ষাৰ পৰিৱেশত আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয় প্ৰেমত আপোনাৰ সমস্যা সমাধানৰ ক্ষেত্ৰত প্ৰিয় ব্যক্তিৰ সহযোগিতাৰ আগ্ৰহ বৃদ্ধিত আপুনি আজি আনন্দিত হ'ব পাৰিব পৰিৱেশত আপোনাৰ প্ৰীতি সন্মান বৃদ্ধিটো সুখ থাকিব কিন্তু বিবাহৰ যোগেদি সম্পৰ্কৰ স্থায়িত্বকৰণৰ বাবে বিভিন্ন প্ৰকাৰৰ বাধাৰ বাবে বিলম্বৰ যুগ গৃহত আজি কোনো বিশেষ পুৰণা সমস্যা সমাধানত আপুনি সুখী হ'ব যদিও ইয়াত আপোনাৰ ব্যয়ো বৃদ্ধি পাব কোনো উৎসৰ পৰা আজি অৰ্থপ্ৰাপ্তিটো আপোনাৰ আশা পূৰণৰ যোগ আছে আজি কোনো মাংগলিক কৰ্মত যোগদান কৰিও আপুনি সুখী হ'ব পাৰিব আপোনাৰ আজি ক'লা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব কন্যাৰাশি স্বাস্থ্যত আৰোগ্য লাভে আপোনাৰ মনোবল বঢ়ালেও যিকোনো ক্ষেত্ৰত কোনো প্ৰকাৰ আঘাত নহ'বলৈ আপোনাৰ আজি সতৰ্কতাৰ প্ৰয়োজন আছে কিন্তু কৰ্মক্ষেত্ৰত আপোনাৰ উন্নতি আৰু আনন্দ অব্যাহত থাকিব কৰ্ম পৰিৱৰ্তনতো আপুনি সুখী হ'ব কিন্তু সামাজিক বা ৰাজনৈতিক ক্ষেত্ৰত কোনো অসৎ ব্যক্তিয়ে আপোনাৰ অপবাদ প্ৰচাৰ কৰি যাতে আপোনাক অপমানিত কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখক নিবনুৱা কৰ্মপাৰ্থীয়ে কোনো বিশেষ সংযোগত আজি সৌভাগ্যৰ আশা লাভ কৰিব যদিও নানা কাৰণত আপোনাৰ অসন্তুষ্টি বাঢ়িব পাৰে আজি অৰ্থ চিন্তায়ো আপোনাক বিব্ৰত কৰাৰ যোগ আছে শিক্ষাৰ্থীৰ সকলো দিশতে উন্নতি অব্যাহত থাকিব কোনো প্ৰতিযোগিতা আদিত আজি আপোনাৰ যোগ্যতা আৰু বোধপতিও প্ৰকাশ পাব যাৰ বাবে গুৰুজনৰ আপোনাৰ ওপৰত সদ্ভাৱ বৃদ্ধি পাব প্ৰশংসিত হৈ আপুনি আনন্দিত হ'ব পাৰিব প্ৰেমত আজি এটা বিশেষ দিন হ'ব পাৰে প্ৰিয় ব্যক্তিৰ আত্মীয়ৰ প্ৰীতি সন্মান লাভ কৰি আপুনি সুখী হ'ব পাৰিব আজি বিবাহৰ আলোচনাই আগস্থান পোৱাৰ লগতে অগ্ৰগতি লাভতো আপোনাৰ আনন্দ বাঢ়িব আজি পুৰণা সমস্যা সমাধানতো বাঞ্চা সিদ্ধিত আপুনি সুখী হ'ব পাৰিব গৃহত কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় পাব বাহন ভূমি তথা নতুন গৃহ আদিৰ সমস্যাও আজি আপুনি সমাধান কৰিব পাৰিব বাঞ্চিত কোনো নতুন অতিথিৰ আগমন আৰু আপোনাৰ সদ্ভাৱ বৃদ্ধিত গৃহসুখ বৃদ্ধি পাব সন্তানৰ কোনো শুভ সংবাদেও আপোনাক আনন্দ দিব আপোনাৰ আজি গোলপীয়া ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব তোলাৰাশি ভ্ৰমণ সংক্ৰান্ত কাৰণ বা নানা প্ৰকাৰ বাধাৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে সামাজিক বা ৰাজনৈতিক পৰিৱেশতো কোনো ব্যক্তিয়ে অবাবত আপোনাক কৰা কটু সমালোচনাত যাতে আপোনাৰ সন্মান আৰু স্থান নিম্নগামী নহয় তাৰ প্ৰতি আপুনি লক্ষ্য ৰাখিব লাগিব অবাবত বিবাদ আদি নহ'বলৈ আপোনাৰ ধৈৰ্য আৰু সংযম বৃদ্ধি কৰাৰ আৱশ্যক আছে কোনো ব্যক্তিৰ বিশ্বাসভংগই আপোনাক আজি মনো কষ্ট দিয়াৰ যোগো দেখা যায় শিক্ষাৰ পৰিৱেশ বিশেষ উন্নত নহ'লেও গতানুগতিকতা হ্ৰাস নাপায় কিন্তু বিভিন্ন কাৰণত আপোনাৰ মানসিক দুৰ্বলতা বৃদ্ধিৰ বাবে শিক্ষাৰ প্ৰতি আপোনাৰ আজি আগ্ৰহ কমিব বাঞ্চা পূৰণৰ বাবে আপুনি অধিক যত্ন কৰিব লাগিব প্ৰেমত কোনো বিশেষ সংবাদ লাভত আপোনাৰ মানসিক দুচিন্তা কম কমাব সংযোগ আদিত সম্পৰ্কৰ কম উন্নতিয়ে আপোনাৰ আশা বৃদ্ধি কৰাৰ লগতে আনন্দও দিব হ'লেও আত্মীয় পীড়া বা বাধাৰ বাবে যাতে বিবাদ নহয় বা বিবাদ আদি নহয় তাৰ প্ৰতি সাৱধানতাৰো আপোনাৰ প্ৰয়োজন আছে সমস্যাসমূহ সমাধানৰ বাবে আপুনি সামান্য ৰ'ব লাগিব গৃহত কোনো সম্পত্তি সংক্ৰান্ত নতুন সমস্যা বৃদ্ধিত আত্মীয়ৰ লগত বিবাদ আদি নহ'বলৈ আপুনি বুজাবুজিৰ মাধ্যমেৰে আগবাঢ়িলে উপকৃত হ'ব বিভিন্ন দিশত ব্যয় বৃদ্ধিয়ে আপোনাৰ অৰ্থচিন্তাও বৃদ্ধি কৰাৰ যোগ আছে কোনো ব্যক্তিয়ে আৰ্থিক ক্ষেত্ৰত কৰা প্ৰবঞ্চনাইও আপোনাক আজি মনো মনো কষ্ট দিয়াৰ আশংকা দেখা যায় হ'লেও সমস্যাসমূহ সমাধানৰ বাবে কোনো আঁচনি গ্ৰহণ কৰি আপুনি আশা লাভ কৰিব পাৰিব আপোনাৰ আজি হালধীয়া ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব বৃচিক ৰাখি স্বাস্থ্যজনিত কাৰণ আৰু ভ্ৰমণ সংক্ৰান্ত কাৰণত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে অকস্মাত কোনো প্ৰকাৰৰ গৃহ সমস্যা বৃদ্ধিয়েও আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন কৰিব পাৰে সামাজিক কৰ্মীয়েও আজি প্ৰকৃত কৰ্মৰ পৰা আঁতৰি কোনো বন্ধুৰ উৎসৱত অংশগ্ৰহণ কৰিব লগাৰ যোগ দেখা যায় অসাৱধানতা বশতঃ কোনো মূল্যৱান সামগ্ৰী যাতে আজি আপোনাৰ হাতত নষ্ট নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত সময় অতিবাহিত কৰি সুখী হ'ব পাৰিব শিক্ষাৰ প্ৰতি আগ্ৰহ থাকিলেও আজিৰ পৰিৱেশ বিশেষ উন্নত দেখা নাযায় কিন্তু ক্ৰীড়া চিত্ৰ সম্পৰ্কীয় বিভিন্ন ক্ষেত্ৰত আজি আপোনাৰ প্ৰতিভা বিকাশ হ'ব আৰু সুনাম বৃদ্ধিত আপুনি আনন্দিত হ'ব পাৰিব প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুত থাকিব যদিও পৰিৱেশ গতানুগতিক উল্লেখযোগ্য পৰিৱৰ্তন নাথাকিব বিবাহ আদিৰ যোগেদি সম্পৰ্কৰ স্থায়িত্ব লাভৰ ক্ষেত্ৰত বিভিন্ন প্ৰকাৰ সমস্যাৰ বাবে বিলম্বৰ যুগ আজি আপোনাৰ কোনো নতুন সংযোগ লাভৰ যোগো আছে য'ত সৌভাগ্যৰ আশাও থাকিব গৃহত আজি অকস্মাত বাহন ভূমি আদিৰ সমস্যা বৃদ্ধিয়ে যাতে আপোনাৰ অৰ্থ ক্ষয় কৰাৰ লগতে মানসিক অশান্তিৰ কাৰণ নহয় তাৰ প্ৰতিও আপোনাৰ সতৰ্কতা গ্ৰহণ কৰাৰ আৱশ্যক অৰ্থ সমস্যা থাকিলেও কোনো বন্ধুৰ সহযোগিতাত উপকৃত হ'ব সন্তানৰ উন্নতিয়ে পাৰিবাৰিক আনন্দ অক্ষত ৰাখিব আজি আপুনি জুইৰ পৰা অধিক সাৱধানতা গ্ৰহণ কৰা আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব ধনুৰাশি বিভিন্ন প্ৰকাৰৰ বাধা আৰু অশান্তিয়ে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব পাৰে স্বাস্থ্যজনিত কাৰণ আৰু ভ্ৰমণ আদিৰ বাবেও আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ যুগ সামাজিক ক্ষেত্ৰতো কোনো অসৎ ব্যক্তিৰ দ্বাৰা প্ৰচাৰিত আপোনাৰ মিছা অপবাদে সমাজত আপোনাৰ মান নিম্নগামী কৰাৰ লগতে সন্মান সন্মানত যাতে আঘাত কৰিব নোৱাৰে তাৰ প্ৰতি আপোনাৰ সতৰ্কতাৰ প্ৰয়োজন আছে শিক্ষাৰ ক্ষেত্ৰত আপুনি উন্নতি অব্যাহত ৰাখিব পাৰিব প্ৰতিযোগিতা আদিতো আপোনাৰ যোগ্যতা আৰু প্ৰতিভা প্ৰকাশ কৰি আপুনি সুখী হ'ব পাৰিব কিন্তু আজি দুষ্টবন্ধুৰ সংগত কোনো কাৰণত যাতে আপুনি অপমানিত নহয় বা আপোনাৰ সুনাম হ্ৰাস নহয় তাৰ বাবে আপোনাৰ আজি অধিক সতৰ্ক হোৱা আৱশ্যক প্ৰেমৰ ক্ষেত্ৰত পৰিৱেশ গতানুগতিক হ'ব উল্লেখযোগ্য পৰিৱৰ্তন দেখা নাযায় কিন্তু প্ৰিয় ব্যক্তিৰ আগমনৰ সংবাদে আপোনাক আনন্দ দিয়াৰ লগতে উদ্বিগ্নতা সামান্য বৃদ্ধি কৰাৰ যোগ আছে দিনটো ভালেই বুলিব পাৰি গৃহত অৰ্থ সমস্যা অনুভৱ হ'লেও কোনো বিশেষ সম্পদ ক্ৰয় কৰি বাঞ্ছা পূৰণ কৰিব পাৰিব যান বাহনত ভ্ৰমণ কৰোঁতে বা কোনো অশুভ পৰিৱেশত অবাবত প্ৰৱেশ কৰি বিবাদ আদিৰ ক্ষেত্ৰত যাতে আপুনি আজি ৰাজ ৰোষৰ কবলত নপৰে তাৰ বাবে আপুনি অধিক সাৱধানতা ল'ব লাগিব আজি ধৰ্মীয় কৰ্মৰ প্ৰতি আপোনাৰ আগ্ৰহ বৃদ্ধিৰ লগতে আধ্যাত্মিক চিন্তাই আপোনাক ব্যস্ত ৰখা দেখা যায় আপোনাৰ আজি নীলা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব মকৰ ৰাশি স্বাস্থ্যৰ আৰোগ্য লাভে পৰিৱেশত আপোনাৰ উৎসাহ আৰু মনোবলো বঢ়াব কৰ্মৰ পৰিৱেশত বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধানত আপোনাৰ যোগ্যতা প্ৰকাশ পাব সামাজিক বা ৰাজনৈতিক ক্ষেত্ৰতো আশা কৰা কোনো সু সংযোগ লাভ কৰি আপুনি আজি প্ৰতিষ্ঠা লাভৰ আশা লাভ কৰিব পাৰে যশস্যা আৰু খ্যাতি বৃদ্ধিত আপোনাৰ আনন্দ থাকিব নিবনুৱা কৰ্মপাৰ্থীৰ বাবেও দিনটো উল্লেখযোগ্য হ'ব ভ্ৰমণত শাৰীৰিক কষ্ট বাঢ়িলেও বাঞ্চিত সফলতাত আপুনি সুখী হ'ব পাৰিব আজি আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ সুফল প্ৰাপ্তিৰ যোগ আছে শিক্ষাৰ্থীয়ে সকলো দিশতে উন্নতি অব্যাহত ৰাখিব পাৰিব শিক্ষা গ্ৰহণৰ প্ৰতি উৎসাহিত হোৱাৰ লগতে প্ৰতিযোগিতা আদিটো আপোনাৰ গোটপতি প্ৰকাশ পাব আৰু জ্যেষ্ঠজনৰ পৰা প্ৰশংসা আৰু প্ৰীতি সন্মান লাভ কৰি আপুনি সুখী হ'ব পাৰিব প্ৰেমৰ পৰিৱেশ উন্নত বুলিয়ে ক'ব পাৰি প্ৰিয় ব্যক্তিৰ পৰা বাঞ্চিত সন্মান প্ৰাপ্তিৰ লগতে আত্মীয়ৰ পৰাও প্ৰাপ্য স্থান লাভ কৰি আপুনি আনন্দিত হ'ব পাৰিব হ'লেও বিভিন্ন অসুবিধাবশতঃ বিবাহৰ যোগেদি সম্পৰ্কৰ স্থায়িত্বকৰণত বিলম্বৰ যুগ গৃহত আজি কোনো বিশেষ সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত যাতে প্ৰয়োজনতকৈ অধিক ধন ব্যয় নহয় তালৈ লক্ষ্য ৰাখক অসাৱধানতাবশতঃ শাৰীৰিকভাৱে আঘাতপ্ৰাপ্তিৰ লগতে কোনো মূল্যৱান দ্ৰব্য নষ্ট নহ'বলৈও আপোনাৰ যত্নৰ আৱশ্যক হ'ব আৰ্থিক ক্ষেত্ৰত কোনো শুভ সংবাদে আপোনাক আনন্দ দিব সন্তানৰ পৰাও সুখ থাকিব আপোনাৰ আজি কমলা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব কুম্ভৰাশি যিকোনো পৰিৱেশতে কোনো হিংস্ৰপাণী আঘাতৰ পৰা আজি আপুনি সতৰ্কতা গ্ৰহণ কৰা আৱশ্যক কিন্তু কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব পৰিৱেশত ব্যস্ততা থাকিলেও সফলতাত আপোনাৰ আনন্দও থাকিব সামাজিক বা ৰাজনৈতিক ক্ষেত্ৰতো বাঞ্চিত শুভ সংযোগ লাভ কৰিব সকলো দিশতে আপুনি আজি বিজয় অব্যাহত ৰাখি সুনাম অৰ্জন কৰিব পাৰিব নিবনুৱা কৰ্মপাৰ্থীৰো আজি আশা পূৰণৰ যোগ আছে ৰাজ অনুগ্ৰহ প্ৰাপ্তিৰ সংবাদ লাভ কৰি বহুদিনীয়া পৰিশ্ৰমৰ সফলতাৰ আশা লাভ কৰিব আজি একাধিক নতুন সংযোগেও আপোনাক সৌভাগ্যৰ আশা দিব শিক্ষাৰ পৰিৱেশ সামান্য নিম্নমানৰ হ'লেও শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ আৰু উৎসাহ অব্যাহত থাকিব আজি কোনো প্ৰতিযোগিতা আদিতো আপোনাৰ প্ৰতিভা বিকাশত প্ৰশংসা অৰ্জন কৰি আপুনি সুখী হ'ব পাৰিব আজি আপোনাৰ পৰিৱেশত সৎ বন্ধুৰ সংখ্যাও বাঢ়িব প্ৰেমত আজি এটা উন্নত দিন পাব প্ৰিয় ব্যক্তিৰ পৰা প্ৰতিশ্ৰুতি আৰু বিশ্বাস লাভত আপোনাৰ আশা পূৰণৰ লগতে আত্মীয়ৰ পৰাও বাঞ্চিত সন্মান আৰু স্থান লাভ কৰি আপুনি সুখী হ'ব প্ৰিয় বন্ধুৰ সহযোগিতাই আপোনাক বিভিন্ন ক্ষেত্ৰত আজি উৎসাহিত কৰিব গৃহত আজি অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণৰ লগতে কোনো দ্ৰব্য সামগ্ৰী আদি ক্ৰয় কৰিও আৰ্থিকভাৱে আপুনি লাভৱান হোৱাৰ যোগ আছে কোনো বিশেষ অতিথিৰ আগমন আৰু সদ্ভাৱ বৃদ্ধিটো আপোনাৰ সুখ থাকিব বন্ধুৰ পুণ্য কৰ্মত অংশগ্ৰহণ আৰু সহযোগিতাৰ বাবে আপুনি আজি প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে দিনটো উন্নত বুলিয়ে ক'ব পাৰি আপোনাৰ আজি গোলপীয়া ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব মীনৰাশি স্বাস্থ্যত দুৰ্বলতা অনুভৱ হ'লেও কৰ্মৰ পৰিৱেশত আনন্দ আৰু সফলতা থাকিব কৰ্মোন্নতি সম্পৰ্কে ৰাজ অনুগ্ৰহ প্ৰাপ্তিৰ সংবাদ লাভৰ যোগো আছে সামাজিক বা ৰাজনৈতিক ক্ষেত্ৰতো সকলো ক্ষেত্ৰতে আপোনাৰ আজি বিজয় অব্যাহত থাকিব আপোনাৰ কোনো আঁচনিৰ সফল ৰূপায়ণত জ্যেষ্ঠ ব্যক্তিৰ সহযোগেও আপোনাক আনন্দ দিব শিক্ষাত আপোনাৰ উন্নতি আৰু অগ্ৰগতি অব্যাহত থাকিব প্ৰতিযোগিতামূলক ক্ষেত্ৰতো লাভ কৰা সফলতায়ো আজি পৰিৱেশত আপোনাৰ সন্মান বঢ়াব আজি সৎ বন্ধুৰ সংগত আপোনাৰ সময় অতিবাহিত হ'ব দিনটো ভালেই বুলিব পাৰি প্ৰেমৰ ক্ষেত্ৰত বন্ধুৰ লগত কোনো কাৰণত যাতে আজি আপোনাৰ বিবাদ আদিৰ সূত্ৰপাত নহয় বা আপোনাৰ মান অভিমানে যাতে বন্ধুৰ মনত দুচিন্তা নবঢ়ায় তালৈ লক্ষ্য ৰাখক পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুট থকাৰ পাছতো অবাবত আপোনাৰ মানসিক কষ্টৰ যোগ আছে নিবনুৱা কৰ্মপাৰ্থীয়ে কোনো বিশেষ সংবাদত সৌভাগ্যৰ আশা লাভ কৰিব বহুদিনীয়া পৰিশ্ৰমৰ সফলতা প্ৰাপ্তিৰ যোগ আছে কিন্তু দুষ্টবন্ধুৰ পৰামৰ্শত যাতে কোনো বিশেষ সুযোগ আপোনাৰ হাতত নেহেৰাই তালৈ লক্ষ্য ৰাখক আজি সকলো ক্ষেত্ৰতে আপোনাৰ নিজৰ সিদ্ধান্ত শুদ্ধ থাকিব গৃহত বিভিন্ন কাৰণত আজি আপোনাৰ ব্যয় বৃদ্ধি পাব অৰ্থ সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো ব্যক্তিক প্ৰতিশ্ৰুতিও আপুনি দিব লগা হ'ব পাৰে আৰ্থিক ক্ষেত্ৰত কোনো আঁচনি ৰূপায়ণত ব্যৰ্থতাই আপোনাক সামান্য চিন্তিত কৰাৰ যোগো দেখা যায় কিন্তু সন্তানৰ উন্নতিয়ে আপোনাক আনন্দ দিব আপোনাৰ আজি গোলপীয়া ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব শেষত আপোনাক অনুৰোধ কৰোঁ যে আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বেলটো টিপি অল বুটামটো চিলেক্ট কৰি ৰাখক লগতে আমাৰ সকলো ছাবস্ক্ৰাইবাৰক অনুৰোধ কৰোঁ যেন তেওঁলোকে ন'টিফিকেশ্যন বেলটো পুনৰ চেক কৰি পুনৰ অল বুটামটো চিলেক্ট কৰি ৰাখে তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ভিডিঅ'টো চাই অনুগ্ৰহ কৰি লাইক আৰু কমেণ্ট কৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাখিবলসমূহ ইয়াতকৈ উন্নত পৰ্যায়ত দিবলৈ আমি উৎসাহিত হ'ম লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সুস্থিৰ আৰু সুন্দৰ হোৱাত সহযোগ কৰক আপোনাৰ আজিৰ দিনটো সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ আজিলৈ বাৰটা ৰাখিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ ধন্যবাদ